অতি সোনকালে মুনুৱে সত্ৰীয়া আঁকোৱালি লৈছে। আজি দেওবাৰ দিনটোত তাইৰ লগত মই কেনেকৈ ৰেডি হৈ ওলাই যাওঁ আৰু এখন চিম্পুল কচুৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে সকলোৱে ভাল পাব। হেল্ল' বন্ধু বান্ধৱীসকল, বন্দিতাছ ব্লগৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি হ'ল দেওবাৰ আৰু আজি ছোৱালীৰ ডান্স স্কুল আছে 1:30 বজাত। এতিয়া বাজিছে 10:30। ৰাতিপুৱাই গা ধুলোঁ কিন্তু মূৰটো ধোৱা নাছিলোঁ। এতিয়া মূৰটো ধুই আহিছোঁ। এইকেইদিন বহুত বৰষুণ দি আছিল নহয়নে? আজি দুদিনৰ পৰা একদম ৰ'দ ওলাইছে। আজিতো আৰু ৰ'দ ওলাইছে। ৰ'দত সেইকাৰণে অলপ কাপোৰ ধুলোঁ। কাপোৰ ধুবলগীয়া আছিলে। এইকেইদিন বৰষুণ দি থকাৰ কাৰণে কাপোৰ চাপোৰবিলাক একদম গোন্ধাই গৈছিলে। ৰুমটো বেয়া হৈছিলে, সেইকাৰণে অলপ কাম আছিলে। চফা কৰি উঠি মূৰটো ধুই দিলোঁ একেবাৰে। আৰু বৰষুণ দি থকাই অলপ ভাল লাগি আছিলে, কিন্তু হঠাতে গৰম পৰিছে। ৰ'দ দিলে একেবাৰে দিয়ে থাকে। বতৰটোৰো ভৰসাই নাই। ৰ'দ দিলে ৰ'দেই দি থাকে, একদম ওলাব নোৱাৰাকৈ। বৰষুণ দিলে 10-15 দিনে বৰষুণেই দি থাকে। আৰু এইকেইদিন আমতিও লাগি আছে, হয়তো কালি ভাঙিব চাগে, ভালকৈ গম পোৱা নাই মই। এতিয়া ছোৱালীক ডান্স স্কুলত 1:30 বজাত লৈ যাব লাগিব। তাকে ভাবিলোঁ এতিয়া ভাতকেইটা বনাই লওঁ সোনকালে। আৰু ইমান গৰম পৰিছে, যিটোকে গৰমত থাকিব নোৱাৰি। আৰু চুলিকেইটা এনেকৈ মেলি থৈ দিছোঁ, আৰু গৰম লাগিছে। মই ভাতকেইটা বনাই লওঁ, তাৰপিছত যাম ছোৱালীৰ স্কুলত। ভিডিঅ'টো আজি ব্লগটো ইমান খাছ নহয়, এনেই জাষ্ট নৰ্মেল ব্লগ এটা লৈ আহিছোঁ। এতিয়া মই ভাত বনাওঁ, তাৰপিছত লগ পাই আছোঁ। আৰু এইয়া এসোপামান কাপোৰ ধুই মেলি থৈ দিছোঁ ৰ'দত। লগতে মই আচাৰখিনিও ৰ'দত দি দিছোঁ। অকণমান বেয়া হোৱাৰ নিচিনা হৈছে, এইটো কাৰণে। আৰু এইফালে আজি দুপৰীয়াৰ কাৰণে বনাব লৈছোঁ দুধ কচু। আপোনালোকৰ ফালে কি কয় এইটো কচুক জনাবচোন কমেণ্ট কৰি। প্ৰথমতে মই চফাকৈ ধুনীয়াকৈ মিহিকৈ কুটি ল'লোঁ। এইটো কচু নখজোৱা বুলি কয়, কিন্তু মই যেতিয়া ধুইছিলোঁ তেতিয়া মোৰ হাতখন তামাম খজুৱাইছে। এতিয়া গেছত কেৰাহীটো পাতি দিছোঁ। কেৰাহীটো ক'লা দেখি মাইণ্ড নকৰিব। কেৰাহীটো এনেকুৱা হোৱাৰ পৰা মোৰ বিৰাট ভাল হৈছে, কাৰণ কেৰাহীটো এনেকুৱা হয়, তেল কম ইউজ হয়। এতিয়া তেল দি দিম অকণমান। কেৰাহীটো এনেকুৱা হোৱাৰ পৰা নন ষ্টিকি হৈ গৈছে, একেবাৰে তলিত লাগি নধৰে। সেইটো কাৰণে বেছিকৈ এইটো কেৰাহীয়ে মই ব্যৱহাৰ কৰোঁ, ডাঙৰ কেৰাহীটো ব্যৱহাৰেই নকৰোঁ। এতিয়া তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে অকণমান ফোৰণ দি দিম, পাঁচফোৰণ। তেলখিনি হিচাপতকৈ বেছিয়ে গৰম হৈ গ'ল। এতিয়া ইয়াতে দি দিছোঁ শুকান জলকীয়া। মোৰ এটা ভুল হ'ল, শুকান জলকীয়াকেইটা গোটাকৈ দি দিছিলোঁ। একদম তেল ধহকৈ ফুটি গৈছে। ভাগ্য ভাল যে মোৰ গোটেই গায়ে চায়ে নপৰিল। এটা জলকীয়া ছিটকিও পৰি গ'ল, লগে লগে ক'লাও হৈ গ'ল। আৰু এতিয়া কাটি থোৱা দীঘলকৈ পিঁয়াজ দি দিছোঁ। ইয়াতে পিঁয়াজখিনি অকণমান ৰঙচুৱাকৈ ভাজি ল'ম। এইবাৰ ইয়াতে অকণমান নহৰু থেতেলি দিছোঁ। ইয়াতে আদাও দিব পাৰি, আদা নহৰু দুইটা পেষ্ট কৰি দিব পাৰি, কিন্তু মই আদা দিয়া নাই, অকল নহৰু দিছোঁ। এতিয়া গোটেই পিঁয়াজে নহৰুৱে গোটেইখিনি ভাজি লৈছোঁ। নহৰুৰ কেঁচা গোন্ধ যোৱালৈকে ভালকৈ ভাজি ল'ম। এইবাৰ ইয়াতে অকণমান মচুৰ দাইল দি দিছোঁ। মচুৰ দাইলখিনি মই অলপ সময়ৰ কাৰণে ভিজাই থৈ দিছিলোঁ। এতিয়া গোটেইখিনি ভালকৈ লৰাই লৈছোঁ। ইয়াতে মছলা আৰু নিমখ দিয়া নাই, হালধিও দিয়া নাই। এতিয়া গোটেইখিনি দি ল'ম। প্ৰথমতে হালধি দিছোঁ অলপমান জলকীয়াৰ গুড়ি দি দিছোঁ, আৰু অকণমান গৰম মছলা পাউডাৰ দি দিছোঁ। ইয়াতে জিৰা গুড়ি বা গোটা জিৰাও থেতালি দিব পাৰি, কিন্তু মোৰ ওচৰত দুইটাই নাছিলে, সেইটো কাৰণে ইয়াতে নিদিলোঁ। একো নাই বাৰু, চলি যাব এনেকৈও। এতিয়া গোটেইখিনি হোৱাৰ পিছত ইয়াতে কচুখিনি দি দিছোঁ। কচুখিনি দিয়াৰ পিছত এতিয়া ভালকৈ মিক্স কৰি ল'ম। আৰু ইমান সময় নিমখ দিয়া নাছিলোঁ। এতিয়া সোৱাদ অনুযায়ী নিমখ দি দিছোঁ। ইয়াতে নিমখখিনি দি ভালকৈ মিক্স কৰি লৈছোঁ, আৰু অলপ সময়ৰ কাৰণে ঢাকন দি পেলাই সিজিব থৈ দিম।
আৰু এনেকৈয়ে অলপ অলপ পানী দিওঁ আৰু এবাৰ ঢাকন দিওঁ আৰু অলপ পানী দিওঁ, সেনেকৈ ঢাকন দিওঁ, মাজে মাজে লৰাই দিওঁ। এনেকৈয়ে অলপ অলপ কৰি কিনে কচুখিনি সিজাইছোঁ, কাৰণ কচুখিনি পটককৈ নিসিজে, অলপ টাইম লাগে সিজিবলৈ, সেইটো কাৰণে ঢাকন দি দি পানী দি দি সিজাইছোঁ। বাকী মোৰ তৰকাৰী এতিয়া ৰেডি হৈ গ'ল আৰু এতিয়া অকণমান সময় ৰাখি পিছত গেছটো নমাই দিম। এতিয়া আমি খাই বৈ আজৰি হৈ গ'লোঁ। এতিয়া ডান্স স্কুললৈ যাওঁ, লাহেকৈ ৰেডি হ'ব ধৰিছোঁ। এতিয়া 1:30 বাজিব হ'লেই, অকণমান দেৰি হ'ব কাৰণ ইমান ৰ'দ দিছে, গৰম পৰিছে দিছেনে, গোটেই ঘামি আছোঁ। ইমান গৰম লাগিছে, নগ'লেও নহয়, তাইৰ এক্সাম আহি আছে ডান্সৰ, সেইটো কাৰণে যাব লাগিব। আৰু লাহেকৈ ৰেডি এনেকৈ হাফ পিন্ধি লৈছোঁ কাৰণ বহুত গৰম, সেইটো কাৰণে। এইটো মিছ'ৰ পৰা এটা ভিডিঅ'ত দেখাইছিলোঁ, এইটো কুৰ্তা মিছ'ৰ পৰা অৰ্ডাৰ দিছিলোঁ। এইটো কটন হয়, পিয়'ৰ কটন, বিৰাট ভাল কাপোৰটো পিন্ধিব, সেইটো কাৰণে বেছিভাগ মই এইটোৱে পিন্ধোঁ গৰমত, হাফ। আৰু এইফালে মুনু ৰেডি হৈ গ'ল, এয়া এইযোৰ তাইৰ ড্ৰেছ, আৰু মই ভালকৈ দেখাই, এইযোৰ মুনুৰ ড্ৰেছ য়েল্ল' আৰু তলত পাটিয়ালা পেণ্ট ৰেড। এইটো ময়ে চিলাই দিছোঁ, ঘটি হাত কৰি, ইমান ভাল হোৱা নাই, তথাপিও মই যিখিনি পাৰোঁ, যেনেকৈ পাৰোঁ তেনেকৈ চিলাই দিছোঁ। আৰু এতিয়া লাহেকৈ মই ৰেডি হ'লোঁ, অলপ মুখখনত কিবা লগাই লওঁ, চুলি তুলি ফনি কৰি লওঁ। মুনুৰো চুলিখিনি ধুই দিছিলোঁ, সেইকাৰণে তাইৰো চুলিখিনি এনেকৈ মেলি দিছোঁ। ইমান গৰম পৰিছে, থাকিব পৰা নাই, মুখখন এনেকৈ মুচোতে মোৰ অৱস্থা বেয়া হৈ গৈছে। এতিয়া মুখখনত প্ৰথমতে লগাম গুড ভাইবছৰ এইটো টোনাৰ, গুড ভাইবছৰ টোনাৰ লগাই লওঁ। এইটো লগালে মুখখন বিৰাট ঠাণ্ডা পৰে, বিৰাট ভাল লাগে। এইটো গোলাপৰ হয়, ৰ'জ। ইমান গৰম পৰিছে, একো পাত্তা নাপায়, যিয়ে নলগাওঁ কিয়। আৰু এইখিনি জেগাত মই ৰিলচো বনাওঁ, খিৰিকীখনৰ কাষতে, য'ত মানে ড্ৰেছিং আইনাখন আছে, তাতে ড্ৰেছিং আইনাখনত ভিডিঅ' বনাব নোৱাৰি, লাইটৰ পোহৰ নাই, ইয়াতে খিৰিকীখন আছে, খিৰিকীখনৰ কাষত মই চব যোগাৰ লৈ আহিছোঁ আৰু ভিডিঅ' বনাব লৈছোঁ। ইয়াতে মই ৰিলচো বনাওঁ বহি বহি। মোৰ কোনো ষ্টেণ্ড নাই, জাষ্ট মই এনেকৈ কিবাকিবি বস্তু থৈ পেলাই ভিডিঅ' বনাওঁ। ইনষ্টাগ্ৰামৰ ৰিলচবিলাকো ইয়াতে এনেকৈয়ে বনাওঁ, থিয় হৈ বনাব লগা হ'লেও প্ৰব্লেম হয়, ষ্টেণ্ড নাই যিটোকে অকণমান প্ৰব্লেম হয়। এতিয়া লগাম ক্ৰীম, আচলতে ছানস্ক্ৰীম লগাব লাগিছিল, কিন্তু মোৰ ওচৰত এতিয়া ছানস্ক্ৰীম নাই, ছানস্ক্ৰীম নোহোৱাকৈ আৰু মই বেছি ক্ৰীম ইউজ নকৰোঁ, কেতিয়াবাহে অকণমান লগাওঁ। গৰমৰ দিনত মই ক্ৰীম নলগাওঁৱেই, টোনাৰটোৱে লগাই যাতে যাওঁ, টোনাৰটোৱে লগাই গুচি যাওঁ। গৰম দিনত একদম নলগাওঁ, মই বেয়া পাওঁ, একদম অইলি হৈ থাকে মুখখন, তথাপিও আজি অলপ লগাই যাওঁ। পাৰ্পলৰ এইটো কম্পেক্ট আছে, এইটো লগাই যাম, অলপ পাউডাৰ টাইপ হয়, তেতিয়া অলপ কমকৈ ঘামে। মইতো বেবী পাউডাৰো ইউজ কৰোঁ গৰম দিনত। মোৰ এতিয়া এনেকুৱা হৈছে, আইব্ৰ'ৰ নাই, আইব্ৰ'ৰ কাৰণে কম থকাৰ কাৰণে আইব্ৰ' মই এতিয়া নাকিলে নহয়েই, আঁকি যাব লগা হয়েই। আইব্ৰ'জকেইটা হৈ গ'ল, অলপমান বেছি মোটা হৈ গ'ল, আইনাত আকৌ চাই পেলাই ঠিক কৰিব লগা হ'ল। আৰু এইটো এলিটিনৰ কাজল, অলপমান কাজল লগাই ল'ম। কাজল আমি একদম চকুত ইয়াতে লগাব নালাগে বোলে, চকু নহ'লে বেয়া হয়, অকণমান তলত লগাব লাগে। মই জনা নাছিলোঁ, এদিন এটা ভিডিঅ' দেখোঁতেহে গম পালোঁ, নহ'লে আমাৰ চকুত পাৱাৰ নোহোৱা হয়, কাৰণ এইবিলাকতো বহুত কেমিকেল থাকে। তলত এনেকৈ লগাব লাগে, মই আগতে ইয়াতে লগাইছিলোঁ।
এতিয়া মই ৰেডি হৈ গ'লোঁ। এতিয়া মূৰটো ফনি কৰি লওঁ। মূৰটো যেতিয়াকৈ ভিজি আছে অলপ সময়ৰ কাৰণে মেলি যাব লাগিব, তাতে গৈ বান্ধি ল'ম। আৰু এইফালে গাড়ীৰ কাৰণে ৰখি আছোঁ। ইফালে বতৰটো বেয়া কৰিছে, গোটেই ক'লা কৰি আহিছে, বৰষুণ দিব, বতাহো মাৰি আছে। বহুত সময় ৰখি গাড়ী পোৱা নাই, বহুত সময় ৰখিব লগা হ'ল। অৱশেষত এখন গাড়ী আহি পালে আৰু আমি গাড়ীখনত উঠি ল'লোঁ। আৰু এয়া আহি পালোঁ মুনুহঁতৰ ডান্স স্কুল। এইখন আচলতে স্কুল নহয়, শ্বহীদ ভেদী হয়, মিৰ্জাত আছে। ইয়াতে ৰাতিপুৱাৰ ভাগত আৰ্ট শিকায় আৰু পিছবেলা ডান্স শিকোৱা হয়, আৰু ইয়াতে কমফু কাৰাতেও শিকায়। বহুতখিনি জেগা আছে, সেইটো কাৰণে ইয়াতে সুবিধা হয় শিকাবৰ কাৰণে, আৰু মাজে মাজে ইয়াতে কিবা কিবি প্ৰগ্ৰেমো হৈ থাকে যিহেতু শ্বহীদ ভেদী হয়। এইফালে বৰষুণ জাকো দিলে, আমি অহাৰ পিছতে বৰষুণো দি আহিলে, যিহেতুকে আমি ওলাওঁতে ক'লা কৰি আহিছিলে। আহি পাইছোঁ আৰু লগতে বৰষুণ জাকো আহিলে। বতৰটো অলপমান ঠাণ্ডা কৰিলে, কাৰণ আগবেলা খুব গৰম আছিল। মোৰ আগৰ ইউটিউব ভিডিঅ'ত আপোনালোকে দেখিছে মুনুৰ কথকৰ ডান্স। তাইক কথকতে দিছিলোঁ প্ৰথমতে, কিন্তু এইবাৰ তাইক সত্ৰীয়ত দিলোঁ। সত্ৰীয়ত দিয়া এবছৰ হৈ গ'ল। প্ৰথমতে কথকত দিয়াৰ কাৰণ আছিল যে তাই প্ৰথমতে জনা নাছিলোঁ, যিকোনো এটা ডান্সত দিলেই হৈ গ'ল বুলি দি দিয়া গৈছিলে। কিন্তু তাই কথকটোত ইমান আগ্ৰহী নাছিল, আৰু আমাৰ অহা যোৱা কৰিবলৈও দূৰ হৈছিল, পলাশবাৰীত আছিল। এবাৰ মিৰ্জাত ওচৰতে অলপ হৈছে। তাই কথকতকৈ সত্ৰীয়টোত বেছি আগ্ৰহী হ'ল। সেইটোৰ কাৰণে ভাবিলোঁ যে সত্ৰীয়টোত দিয়াই ভাল হ'ব। সত্ৰীয় ডান্সটো তাইৰ বেছি প্ৰিয় হ'ল, কাৰণ তাতে এক্সাৰচাইজবিলাকো হৈ থাকে। কথকতো ভাল, কিন্তু তাই কথকতকৈ সত্ৰীয়টো বেছি ইণ্টাৰেষ্ট দিলে। সেইটো কাৰণে তাইক তাৰ পৰা আনি এইবাৰ সত্ৰীয়ত দি দিলোঁ। আৰু এবছৰত তাই বহুতখিনি পৰাও হ'ল, বহুতখিনি এক্সাৰচাইজ কিবাকিবি যেনেকৈ কাছই পানী খোৱা, আঠুলন থিয়লন, এইখিনিও তাই এবছৰৰ ভিতৰতে কৰিব পৰা হ'ল। এইখিনিও মাজে মাজে মই দেখাই যাম বাৰু তাইৰ ভিডিঅ'। আৰু লগতে এতিয়া এয়া স্কুলত ছাৰে শিকাই আছে, কৃষ্ণ নৃত্য এতিয়া শিকাই আছে তেওঁলোকক। বহুত ল'ৰা ছোৱালী আছে তাতে, চবেই মিলি একেলগে শিকে। তাই কিন্তু এবছৰতে বহুতখিনি আয়ত্ব কৰি ল'ব পাৰিছে। সত্ৰীয়টো বেছি আগ্ৰহ হৈছে, আৰু ভাবিলোঁ যে তাই যিহত আগ্ৰহ কৰে তাতে দিয়াটোৱে ভাল হ'ব, তেতিয়া তাই মন দি পেলাই ভালকৈ কৰিব পাৰিব। সেই বুলি পেলাই এইবাৰ সত্ৰীয়ত দিলোঁ। আজিৰ ভিডিঅ'টো ইমান বিশেষ নাছিল, তথাপিও আৰু দিনটোৰ এটা সৰু ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ ওচৰলৈ। যদি ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে লাইক কৰি দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম আন এটি নতুন ভিডিঅ'ত। আজিলৈ তেন্তে আহিছোঁ।